বকুৰ খুন্তলিত দীৰ্ঘদিনৰ পৰা চলি আহিছে চোৰাং কেৰাচিনৰ বেহা। একাংশ অসাধু ব্যৱসায়ীয়ে অঞ্চলটোত মুকলিকৈ চলাই গৈছে অবৈধ নীলা আৰু বগা কেৰাচিনৰ ব্যৱসায়। শনিবাৰে খুন্তলিৰ খেলেখুটি গাঁৱৰ পৰা জব্দ কৰা হয় 1500 লিটাৰকৈ চোৰাং কেৰাচিন। গাঁওখনৰ তাইজুদ্দিনৰ ঘৰত বৃহৎ পৰিমাণৰ চোৰাং কেৰাচিন মজুত ৰখাৰ খবৰ স্থানীয় লোকে আৰক্ষীক দিয়াৰ পাছতে তাইজুদ্দিনৰ ঘৰত উপস্থিত হয় খুন্তলি আৰক্ষী আৰু জব্দ কৰে 7 ড্ৰামকৈ চোৰাং কেৰাচিন। ইফালে জব্দকৃত কেৰাচিনখিনি তাইজুদ্দিনৰ ঘৰত পানীখাইটি গাঁৱৰ আবু চামাই মজুত কৰি ৰাখিছিল বুলি তাইজুদ্দিনৰ পৰিয়ালৰ লোকে জানিবলৈ দিয়ে। বৰ্তমানলৈ আৰক্ষীয়ে কাকো গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই যদিও জব্দকৃত কেৰাচিন ভৰ্তি ড্ৰাম কেইটা খুন্তলি আৰক্ষী চকীলৈ অনা হৈছে। ৰাতিপুৱা এটা খবৰ পালোঁ যে এঘৰ মানুহৰ ঘৰত মানে অবৈধভাৱে মজুত কৰি ৰখা কেৰাচিন আছে। গতিকে আমাক খবৰ দিয়াৰ লগে লগে আমি পাৰ্টি পঠিয়াই দিলোঁ। পঠিয়াই দি তাইজুদ্দিন নামৰ এজন লোকৰ ঘৰত ককাল আৰু আপোনাৰ এই গোহালিৰ ঘৰত 7 ড্ৰাম মানে কেৰাচিন তেলৰ নিচিনা বগা বগা তেল পোৱা হ'ল আৰু সেই 7 ড্ৰাম আমি তাৰ পৰা জব্দ কৰি থানালৈকে লৈ গৈছোঁ। কোনে থৈ গৈছে এইটো কোনে থৈছে কোনো ক'ব নোৱাৰে। মানুহ আমি পোৱা নাই তেলৰ তলত। মানুহ গ্ৰেপ্তাৰ কৰিব পাৰিছোঁ বাৰু মানুহ নাই মানুহ এজন পোৱা নাই। আমি বস্তুখিনিহে পাইছোঁ। সেই হিচাপত আমি সৃষ্টি জব্দ কৰি লৈছোঁ। ঘৰত মায়ে ফোন কৰিলে যে ঘৰত এই কিবা মানুহ আহিছে মানুহ আহিছে ফটো মাৰি আছে। কিয় ফটো মাৰি আছে কোৱা তোমাৰ সৰু মহা এই তেল নমাইছে সেইটো মানুহ আহি ফটো মাৰি আছে। মই ঘৰত আহি গ'লো তেলৰ ড্ৰাম চালোঁ কোনো মইতো ঘৰত নাছিলোঁ তেলৰ ড্ৰাম ঘৰত নাছিলোঁ মোৰ মায়ে ঘৰত নাছিল বাবাই খেতত কাম কৰি আছে। নমাইছিল কোনে এই আবু চুমা নামৰ মানুহ ক'ৰ মানুহজন এইটো পানী খেতিৰ হয় তোমালোকে নজনাকৈ নমাই থৈ গৈছে। না না জানিলে থৈ নমাবলৈ দিওঁ নাজানো কেইটা ড্ৰাম নমাইছে ইয়াতে মই দেখা নাই। মই ঘৰত আহিছিলে 7টা নেকি 8টা চালোঁ 7টা ড্ৰাম আছে। নগৰ বেৰাৰ পৰা মিজানুৰ ৰহমানৰ ৰিপৰ্ট ডিবি নিউজ। DB News.